বধ্যভূমি গাজা স্ট্রিপক লৈ উদ্বিগ্ন সমগ্র বিশ্ব। IDFৰ ধাৰাবাহিক আক্ৰমণত তছনছ হৈছে বধ্যভূমি গাজা স্ট্রিপ। IDFে হামাস উৎখাত কৰাৰ নামত চলাই থকা অভিযানত হাজাৰ হাজাৰ নিরীহ প্রাণ হেরাইছে। আৰু সাধাৰণ পেলেস্তানী নাগৰিকৰ এই হত্যাযজ্ঞ তীব্র ধিক্কা দিছে, গৰিহণা দিছে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও তীব্র গৰিহণা দিছে সাধাৰণ নাগৰিকৰ এই হত্যাযজ্ঞক। ভয়েস অব গ্লোবেল সাউথ সামিটত অংশগ্রহণ কৰি মোদীয়ে এই সমগ্র কাণ্ডৰ গৰিহণা জনাইছে। ভয়েস অব গ্লোবেল সাউথ সামিটৰ উদ্বোধনী ভাষণত প্রধানমন্ত্রী মোদীয়ে গাজা স্ট্রিপত IDFৰ পৰা চলাই থকা সেই অভিযান, যি অভিযানত হাজাৰ হাজাৰ সাধাৰণ নাগৰিকে প্ৰাণ হেৰুৱাইছে, তাৰ তীব্র বিৰোধিতা কৰিছে। ইজৰাইল মে হুয়ে জঘন্য আতংকী হামলে কি নিন্দা কি হে, হামনে রিস্ট্রেইন্ট কে সাথ হি ডায়লগ অর ডিপ্লোমেসি পর ভি জোর দিয়া হে। ইজরায়েল অর হামাস কে কনফ্লিক্ট মে সিভিলিয়ন্স কি মৌত কি হাম কঠোর নিন্দা করতে হ্যাঁ। রাষ্ট্রপতি মাহমুদ আব্বাস জি সে বাত কর হামনে ফিলিস্তিন কে লোগোঁ কে লিয়ে মানবীয় সহায়তা ভি ভেজি হ্যাঁ। ইফালে গাজা স্ট্রিপৰ উত্তৰ প্ৰান্তত থকা সৰ্ববৃহৎ হস্পিটেলত ধাৰাবাহিক অভিযান চলাই গৈছে IDFে, যি সম্প্ৰতি এটা আন্তৰ্জাতিক ইস্যুত পৰিণত হৈছে। মানৱতাৰ সংকটৰ এটা আন্তৰ্জাতিক ইস্যু হিচাপে পৰিগণিত হৈছে হামাছৰ ঘাটিত অভিযান চলোৱাৰ নামত হস্পিটেলত আক্ৰমণ চলোৱা এই ঘটনা। যি অভিযানত আল শিফা হস্পিটেলত চিকিৎসাধীন হাজাৰ হাজাৰ ৰোগীৰ জীৱনলৈ বিপদ নামি আহিছে, সংকট নামি আহিছে, প্ৰত্যাহ্বান আহি পৰিছে। কাৰণ এই হাস্পাতালসমূহৰ ভূগৰ্ভত সুৰংগ পাতি হামাছে কামাণ্ড অফিচ চলাই থকা বুলি বা মূল নিয়ন্ত্ৰণ কক্ষ হামাছৰ আছে বুলি দাবী কৰি আহিছে IDF, আৰু সেই মৰ্মে অভিযান চলাই MRI কক্ষৰ পৰা বহু আপত্তিজনক সা সামগ্ৰীও ইতিমধ্যে IDFে উদ্ধাৰ কৰিছে, যাৰ ভিডিঅ' ইতিমধ্যে ৰাজহুৱা কৰিছে, য'ত দেখিবলৈ পোৱা হৈছে হামাছৰ ইউনিফৰ্ম পোৱা হৈছে, হামাছৰ অস্ত্ৰ শস্ত্ৰ পোৱা হৈছে, হামাছৰ বিভিন্ন মাৰণাস্ত্ৰ উদ্ধাৰ কৰা হৈছে। যি সময়ত IDFে দাবী কৰি আহিছিল যে এই আল শিফা হস্পিটেলতে মুখ্য কাৰ্যালয় পাতি হামাছে ৰণশালী প্ৰস্তুত কৰি আছে, আৰু সেই হস্পিটেলখনে অৱৰোধ কৰি অভিযান চলাই গৈছে। আন একাধিক অভিযানৰ বাবে সাজু হৈছে IDF। এই অভিযানত ইতিমধ্যে বহু ৰোগীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে, বহু আঘাতপ্ৰাপ্ত হৈছে। বুলডোজাৰ লৈ অভিযান চলোৱাৰ অভিযোগ উত্থাপন কৰিছে হামাছে IDFৰ বিৰুদ্ধে। হাস্পিটেলখনৰ দক্ষিণ প্ৰৱেশদ্বাৰ বা দক্ষিণ অংশ ইতিমধ্যে বুলডোজাৰেৰে ধ্বংস কৰি পেলোৱাৰ অভিযোগ IDFৰ বিৰুদ্ধে। ইফালে আমেৰিকাৰ বিৰুদ্ধে অভিযোগ আহিছে যে আমেৰিকাৰ প্ৰত্যক্ষ হস্তক্ষেপত, আমেৰিকাৰ নিৰ্দেশত IDFে হাস্পিটেলত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে। তেনে সময়তে আমেৰিকাই পুনৰবাৰ এই অভিযোগ নস্যাত কৰিছে বা এই দাবী সম্পূৰ্ণৰূপে অগ্ৰাহ্য কৰি আমেৰিকাই কৈছে যে হাস্পিটেলত আক্ৰমণৰ ক্ষেত্ৰত আমেৰিকাই কোনো ধৰণৰ অনুমতি প্ৰদান কৰা নাই IDFক। ইফালে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনে হামাছক আহ্বান জনাইছে নিঃচৰ্তভাৱে বন্দী হৈ থকা যিসকল লোক আছে ইজৰাইলৰ, সেই পণবন্দী লোকসকলক নিঃচৰ্তভাৱে মুকলি কৰি দি যুদ্ধৰ অন্ত পেলাবৰ বাবে দাবী জনাইছে, আহ্বান জনাইছে ইমানুৱেল মেক্ৰনে। ইফালে কাটাৰে মধ্যস্থতাকাৰীৰ ভূমিকা গ্ৰহণ কৰি আছে যাতে অতি শীঘ্ৰেই যুদ্ধ বিৰতি আনিব পৰা যায়, যুদ্ধৰ অৱসান ঘটাব পৰা যায়। হামাছ আৰু ইজৰাইলৰ মাজত মধ্যস্থতাকাৰীৰ ভূমিকা পালন কৰিছে কাটাৰে। যুদ্ধৰ 42 দিন, এই 42 দিনত 12,000ৰো অধিক পেলেস্তানী লোকৰ মৃত্যু হৈছে, সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে গাজা ষ্ট্ৰীপত। আৰু এই গাজা ষ্ট্ৰীপ সম্পূৰ্ণৰূপে নিজৰ দখললৈ নিছে IDFে, নিজৰ নিয়ন্ত্ৰণলৈ নিছে, আৰু নিয়ন্ত্ৰণত ৰাখি গাজা ষ্ট্ৰীপত অনিৰ্দিষ্টকালৰ বাবে সুৰক্ষা নিৰাপত্তাৰ দায়িত্ব গ্ৰহণ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে।